हेलो फ्रेंड्स आपनालोक सकलोके संगीताज वर्ल्डले स्वागतम जनाइছো। আজি মই बागानबिला प्लांटर मे माहत केनेदरे केयार কৰিব লাগে आपनालोকৰ লগত शेয়াर কৰিবলৈ ওলাইছো। आपनालोকে ভিডিওটো হেকলৈকে চাই থাকিব। मे माहत केनेदरे पानी দিব লাগে, কিমান ফাৰ্টিলাইজাৰ দিব লাগে, কিমান ৰ'দ লাগে, সকলোবোৰ টিপছ মই आपनालोকৰ লগত शेयार কৰিম। তেন্তে ভিডিওটো হেকলৈকে চাই থাকিব। এইখিনি মোৰ বাগানবিলা প্লান্টৰ টাব হয়। এইবিলাক টাবত এতিয়াও বহুতো ধুনীয়া ধুনীয়া ফুল ফুলি আছে, কিন্তু মই এইবিলাক ফুল আৰু থাকিবলৈ নিদিওঁ, কিয়নো এইবিলাক ফুল যদি মই থাকিবলৈ দিওঁ তেন্তে মোৰ প্লান্টটো আৰু হেলদি নহ'ব, আৰু মই সেইবাবে ইয়াত অলপ অলপ প্ৰুনিং কৰি দিম। প্ৰুনিং কৰি দিলে কি হয় মানে ইয়াত আৰু ভাল ভাল ব্ৰাঞ্চ ওলাব, হেলদি ব্ৰাঞ্চ ওলাব, মাল্টিপল ব্ৰাঞ্চ ওলাব, তাৰ পৰা বহুত বেছিকৈ ফুল পোৱা যাব। এতিয়া মই অলপ স্প্ৰিট লৈ এনেকৈ এই প্ৰুনিং কৰাৰ আগত এনেদৰে ভালদৰে চাফা কৰি ল'ম। এতিয়া মই এনেদৰে অলপ অলপ প্ৰুনিং কৰি দিছোঁ। বেছি হাৰ্ড প্ৰুনিং নকৰোঁ, কিয়নো মই যিহেতু মাৰ্চ মাহত ফুলি শেষ হৈ যোৱাৰ পিছত অলপ হাৰ্ড প্ৰুনিং কৰি থৈছোঁ, সেইবাবে অলপ অলপ চফ্ট প্ৰুনিং কৰি দিছোঁ। আৰু প্ৰুনিং কৰোঁতে অকণমান চাব লাগে যাতে শ্বেপটো ধুনীয়া হয়, পিছত ফুলিলে ফুলখিনি দেখিবলৈ ধুনীয়া হয়। এইবিলাক ফুলবোৰ মই থাকিলেও ফুলবোৰ এতিয়া আঁতৰাই দিছোঁ। এইবিলাক ফুলি যোৱা ঠাৰিবিলাক যলৈকে থাকে তালৈকে কাটি দিব লাগে। এইবিলাক ফুলি যোৱা ঠাৰিবিলাক, এইবিলাকত আৰু ফুল নুফুলে আৰু এইবিলাক জেগাত নতুনকৈ ফুল আহিবলৈ হ'লে নতুন ব্ৰাঞ্চ ওলাব লাগিব। এইবিলাক ফুলি গৈছে, ফুল ফুলি গৈছে আগতে। ফুল যলৈকে ফুলিলে তাৰ তলতে কাটি দিব পাৰি। এনেদৰে এতিয়া মোৰ গোটেইখিনি টাবৰে চফ্ট প্ৰুনিং কৰি হৈ গ'ল। মই কৰা ধৰণে যদি আপোনালোকেও কৰি চায় তেন্তে বাগানবিলা প্লান্টৰ পৰা ফুলাৰ সময়ত বহুত ফুল পাব। মই এনেদৰে কৰি টাবতে বহুত চাপৰত বহুত ফুল পাইছোঁ। মই ভিডিঅ'টোৰ শেষত মোৰ যোৱা বছৰৰ বাগানবিলা প্লান্টৰ ভিডিঅ' অকণমান আপোনালোকক দেখাই দিম, আপোনালোকে চাব পাৰিব। প্ৰথমতে মই টাবটোত থকা সৰু সৰু বনবোৰ উঘালি লৈছোঁ। এইবিলাক থাকিলে মানে গছজোপাই সাৰটো ভালকৈ নাপায়, সিহঁতে সাৰটো খাই থাকে। সৰু সৰু বনবোৰ উঘালি লৈছোঁ, সেইবাবে চাফা কৰি লৈছোঁ ভালদৰে। এতিয়া মই ইয়াৰে টাবৰ ওপৰৰ 2 ইঞ্চিমান মাটি এনেকৈ আঁতৰাই ল'ম। এইটো মোৰ 12 ইঞ্চিৰ টাব হয়। এনেদৰে মই 2 ইঞ্চিমান মাটি আঁতৰাই ল'লোঁ। মই আগতীয়াকৈ গোবৰ, ভাৰ্মি কম্পোষ্ট, NPK, DAP, ছুপাৰ ফছফেট, পটাছ এইবিলাক চব ৰেডি কৰি থৈছোঁ। তাৰপাছত মই অলপ গৰুৰ গোবৰ, শুকুৱাই থোৱা গৰুৰ গোবৰ, ভালদৰে শুকুৱাই থোৱা গৰুৰ গোবৰ অলপ লৈছোঁ। প্ৰায় 2-3 মুঠিমান লৈছোঁ। তাৰপাছত অলপ ভাৰ্মি কম্পোষ্ট লৈছোঁ। ভাৰ্মি কম্পোষ্টটো তেনেকৈ 2-3 মুঠিমান লৈছোঁ মই। তাৰপাছত 1 চামুচ পটাছ, 1 চামুচ NPK, 1 চামুচ DAP,
আৰু 1 চামুচ সুপাৰ ফসফেট দি এইখিনি আটাইখিনি ভালদৰে মিলাই লৈছোঁ। এতিয়া এইখিনি মই টাবটোৰ কিনাৰে কিনাৰে টাবটোৰ ৰিংটোৰ কিনাৰে কিনাৰে ভালদৰে দি দিছোঁ। মোৰ বাগানভিলিয়া পুলিকেইটা যিহেতু 4-5 বছৰৰ পুৰণা পুলি, সেইবাবে মই ইমানখিনি ফাৰ্টিলাইজাৰ দিছোঁ। সৰু পুলি হ'লে ইমানখিনি ফাৰ্টিলাইজাৰ দিব নালাগে। এনেদৰে মই মোৰ গোটেইখিনি টাবতে ফাৰ্টিলাইজাৰখিনি ভালদৰে দি দিলোঁ। তাৰপিছত ভালদৰে পানী দি দিছোঁ। পানীটো এনেকুৱাকৈ দিছোঁ যাতে পানীটো তলেদি সৰকি ওলাই যায়। আৰু বাগানভিলিয়া প্লাণ্টত মাটিটো মানে ফচফচীয়া হ'ব লাগে যাতে পানীটো ভালদৰে তলেদি সৰকি ওলাই যায়, পানীটো ৰৈ নাযায় যাতে। এনেইতো বাগানভিলিয়া প্লাণ্টক বেছি পানী নালাগে, কিন্তু গৰমৰ দিনত ৰাতিপুৱাই এবাৰ পানী দিব লাগে যাতে দিনটোত পানীখিনি শুকাই যায়। টাববোৰৰ মাটিখিনিও যাতে মইষ্ট হৈ থাকে। এইটো টাইমত গছজোপাৰ বেছি কেয়াৰ কৰিব লাগে। এই সময়ত গছজোপাক যথেষ্ট পৰিমাণৰ ৰ'দ, ফাৰ্টিলাইজাৰ, পানী এই গোটেইবিলাক ভালদৰে দিব লাগে যাতে গছজোপা হেল্ডি হয়। কিন্তু অক্টোবৰ মাহমানৰ পৰা পানী দিয়াটো অলপ কমাই দিব লাগে। এতিয়া হৈ গ'ল ফাৰ্টিলাইজাৰ আৰু পানী দিয়া কথা। এতিয়া দেখিছোঁ বাগানভিলিয়া প্লাণ্টক কিমান ৰ'দ লাগে। বাগানভিলিয়া প্লাণ্টক 6 পৰা 8 ঘণ্টালৈকে ৰ'দ লাগে। 6 পৰা 8 ঘণ্টা সময় ৰ'দত থ'লে বেছি ফুল পোৱা যায় আৰু ফুলৰ ৰঙো ব্ৰাইট হয়। আজিৰ ভিডিঅ'টোত বাগানভিলিয়া প্লাণ্টৰ ফাৰ্টিলাইজাৰ, পানী, ৰ'দ গোটেইখিনি ভালদৰে দেখুওৱা হ'ল। এনেদৰে কৰিলে সময়ত বহুত ভাল ৰিজাল্ট পোৱা যায়। মই ইয়াতে মোৰ যোৱা বছৰৰ বাগানভিলিয়া প্লাণ্টৰ ফুলৰ ভিডিঅ' অকণমান শ্বেয়াৰ কৰি দিছোঁ। যদি ভিডিঅ'টো চাই ভাল পায় আপোনালোকে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। লগতে বেল আইকনটো ক্লিক কৰি দিব। তেন্তে আকৌ এটা নতুন ভিডিঅ'ৰ লগত আকৌ লগ পাই আছোঁ। Not doing well, don't know where you are, 'cause you're not here, it's been way too long. If I could lay down beside you, I would, when nothing really matters, that's all I wanna do. I hope that you are safe and that I will see you soon. If I could lay down beside you, I would, I would, I would, I would. We talk on the phone every night. Love to hear your voice. Not sleeping well. And I know that you're right, but you should know it. You've been gone for way too long now. If I could lay down beside you, I would, when nothing really matters, that's all I wanna do. I hope that you are safe and that I will see you soon. If I could lay down beside you, I would, even if you're gone, I won't forget you. You're all I know, what I need, and that ain't changing. And even if you're gone, I will remember. You're all I know, what I need, and that ain't changing. If I could lay down beside you, I would, when nothing really matters, that's all I wanna do.